মই তোমাৰ আজন্ম প্ৰেমিকা হ'ব বিচাৰোঁ। কথা সাগৰিকা ৰাজকোঁৱৰ, আবৃত্তি কাব্যশ্ৰী ভূঞা। মই তোমাৰ আজন্ম প্ৰেমিকা হ'ব বিচাৰোঁ। তোমাৰ কষ্ট যন্ত্ৰণাবোৰ ভগাই লৈ, তোমাৰ অব্যক্ত বেদনাবোৰ মোৰ বুকুলৈ বোৱাই প্ৰাণ ভৰি চাব বিচাৰোঁ তোমাৰ সেই মিঠা হাঁহিটো, যিটো হাঁহি লৈ আহিছিল মোৰ হৃদয়লৈ কৃষ্ণচূড়া ফুলাৰ বতৰা আৰু অজানিতে সানি দিছিল মৰমৰ আবিৰ। কৃষ্ণচূড়াৰ ৰঙেৰে ভৰা জয়াপাৰৰ সেই সেন্দৰীয়া বাটটোৰে তুমি যেতিয়া নীলা বগা ৰঙৰ R15খন লৈ পাৰ হৈ যোৱা, তেতিয়া মোৰ হৃদয়খনত 60 ডিগ্ৰী হাৰত ভাইব্ৰেশ্যন বাজিবলৈ আৰম্ভ কৰে আৰু লগৰবোৰৰ কিৰিল পৰা চিঞৰবোৰে অজানিতে মোৰ দেহত সানি দিয়ে এক লাজৰ আবিৰ। কলেজ গেটখন পাৰ হৈ শুৱতি চোৱাৰ হেঁপাহ এটা মনলৈ জাগি উঠে, কিন্তু চোৱাহে নহয়, কিজানি লগৰবোৰৰ চিঞৰত তুমি উভতি চোৱা পিছলৈ লাজকৈ এখুজি দুখুজিৰে পাৰ হৈ আহোঁ মৰহীন বাটটো। জয়াপাৰৰ আবেলিটোত তোমাৰ কাষত বহি অস্তগামী সুৰুজটোক প্ৰাণ ভৰি চাবলৈ মন যায় নীলিম জলৰাশিৰ গভীৰতাক বুজিবলৈ। কিন্তু তুমিচোন প্ৰেমৰ অনুভূতিৰে কোনো ছোৱালীক চাবই নোখোজা, মাথো গভীৰ কুস্তিৰে পাৰ হৈ যোৱা মৰহীন বাটটোৰে। কেতিয়াবা যদি মৰমবোৰ ভগাব বিচাৰা, আহিবাচোন মোৰ কাষলৈ, তোমাৰ বুকুত সোমাই মৰমবোৰক একেলগ কৰিম, বান্ধি দিম তোমাৰ হৃদয়ৰ পৰা মোৰ হৃদয়লৈ বিশ্বাসৰ এখন সাঁকো, য'ত থাকিব কেৱল মৰম ভালপোৱা আৰু বিশ্বাসৰ গভীৰতা। আৰু যদি নিবিচাৰাও কোনো কথা নাই, তোমাৰ নামৰ মৰমবোৰ সদায় বুকুত জীয়াই ৰাখিম, তোমাৰ আজন্ম প্ৰেমিকা হয়।